পদুলি মুখত হেপাহৰ ৰঙালী বিহুটি ৰঙালী ৰঙত মতলিয়া অসমবাসী প্ৰাণ পাইছে বসন্ত সাহিত্য সম্ভাৰ সমূহেও পূৰ্বৰ তুলনাত সীমিতভাৱে প্ৰকাশ এই সমূহ বিহু সংখ্যাৰ ৰঙালী বিহুৰ সময়ছোৱাতে দৃষ্টি আকৰ্ষণ কৰি আহিছে বিভিন্ন কাকত গোষ্ঠীৰ ৰঙালী বিহু সংখ্যা সমূহে এই আলোচনী সমূহৰ বাবেই যেন একাংশ পাঠকৰ অপেক্ষাৰ অন্ত নাই এসময়ত আপোনাৰ মোৰ ড্ৰয়িং ৰুমত শুৱনি কৰিছিল এই সমূহ বসন্ত সম্ভাৰে ৰাজ্যৰ প্ৰতিটো কাকত আলোচনী গোষ্ঠীৰ মাজত যেন চলিছিল এক অঘোষিত প্ৰতিযোগিতা কোনটো গোষ্ঠীয়ে পাঠকলে প্ৰথমে আগবঢ়াব পাৰিব তেওঁলোকৰ বসন্ত সম্ভাৰ কাকত গোষ্ঠীৰ লেখকক লিখনি বিচাৰি তেওঁলোকক দিছিল তাগিদা কাৰণ যিকোনো প্ৰকাৰে বিহু বিশেষ সংখ্যাটিত তেওঁ লিখনি প্ৰকাশ কৰিবই লাগিব এই বসন্ত সম্ভাৰ সমূহৰ সুন্দৰ বেটুপাত তত্ত্বগধুৰ লিখনিয়ে দৃষ্টি আকৰ্ষণ কৰি আহিছে পাঠক সমাজৰ পিছে আজিৰ তাৰিখত এই আলোচনী সমূহৰ তাকৰিয়া প্ৰকাশে ক'ব বিচাৰিছে বহু কথাই নিৰাশাৰ মাজতে যেন আশাৰ চাকি দেখুৱাইছে এইসমূহ বিহু সংখ্যা বিশেষ আলোচনীয়ে আৰু এতিয়াও একাংশ প্ৰকাশক গোষ্ঠীয়ে প্ৰকাশ কৰিছে বিহু সংখ্যক আলোচনী কিন্তু প্ৰশ্ন হয় পূৰ্বৰ তুলনাত এইসমূহ আলোচনী প্ৰকাশৰ সংখ্যা কিয় হ্ৰাস পাইছে বসন্ত সম্ভাৰসমূহ যেন ক্ৰমাৎ গতি কৰিছে ইতিহাস হোৱাৰ দিশলৈ এইবুলি মাত্ৰ দুটামান সংবাদ গোষ্ঠীয়েহে প্ৰকাশ কৰিছে তেওঁলোকৰ বসন্ত সম্ভাৰ ইয়াৰে দৈনিক জনভূমি গোষ্ঠীয়ে পাঠকৰ বাবে আগবঢ়াইছে তেওঁলোকৰ বিহু বিশেষ সংখ্যাটি প্ৰান্তিক নন্দিনীকে ধৰি মুষ্টিমেয় কেইখনমান আলোচনীয়েহে প্ৰকাশ কৰিছে তেওঁলোকৰ বসন্ত সম্ভাৰ বৰ্তমান কাকত গোষ্ঠীসমূহে এতিয়া বসন্ত সম্ভাৰসমূহ প্ৰকাশ কৰিবলৈ ভয় কৰে কিয় তেওঁলোকৰ এই ভয় পূৰ্বৰ তুলনাত এতিয়া পাঠকে নিবিচাৰেনে অন্য কিবা কাকত গোষ্ঠীৰ নাই জনভূমিখন আছে একেবাৰে নাই কৰি দিব নোৱাৰি ৰিডাৰ কমিছে তেওঁলোকে ওলাব বিচৰা নাই কাৰণ লজ হয় মানুহ নপৰে আজিকালি চবেতো মোবাইলতে ব্যস্ত হ'ব বিচাৰে মানুহ এটা চম্বৰ ভাব পইচাও কমিছে এখন মেগাজিন দাম ১৫০-২০০ টকা ভৰি কেনে কিনিব নোৱাৰে সেইকাৰণেও নিকিনে এটা পাঠক অনুমতে বিহু সংখ্যা প্ৰকাশ নকৰে কাকত গোষ্ঠীয়ে অৱশ্যে বসন্ত সম্ভাৰসমূহৰ এতিয়াও আছে আদৰ হেৰাই যোৱা দিনসমূহ পুনৰ উভতি আহিবনে ইয়াৰ মাজতে এতিয়াও এনে বহু লোক আছে যিয়ে এইসমূহ বসন্ত সম্ভাৰৰ বাবে বছৰ জুৰি আশাৰে বাট চাই থাকে কিন্তু ইয়াৰ বিপৰীতে কিয় এনেধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হ'ল এইসমূহ সোণোৱালী দিন হেৰাই যোৱাৰ উপক্ৰম হ'ব নেকি কি কয় পাঠক সমাজে প্ৰশাসনৰ কামটো আচলতে এটা মূল্যবোধৰ বা তেওঁলোকৰ প্ৰফেচনেল বস্তু এটা লাভ হলেহে চপাব নহ'লে কিয় চপাব এতিয়া মই যদি এজন ৰাইটাৰ হওঁ লাভ হয় নে নহয় নাজানো কিন্তু মই লিখাৰ যদি হবি থাকে মই লিখোঁ সেইখন বিক্ৰী হওক নহওক কোনোবাই যদি চপাই দিয়ে কিতাপ পঢ়াৰ প্ৰতি যিটো ধাউতি মানুহৰ বহুত কমি গৈছে আমি অলপ পুৰণিকলীয়া মানুহ কাৰণে আমাৰ আগৰ পৰা অভ্যাস এটা আছে সেইকাৰণে আমি কিনো আৰু কিন্তু কথা হৈছে কেতিয়াবা নিৰুৎসাহ হওঁ বিচাৰি গ'লে ধৰক ১০খনমান দোকানৰ ঘূৰাৰ পিছতহে ক'ৰবাত এখনত পাওঁ আমি আশাবাদী উভতি আহক এইসমূহ দিন নৱপ্ৰজন্মই এনেহেন উৎসৱৰ বতৰত তুলি লওক একো একোখন বসন্ত সম্ভাৰ উপহাৰ দিয়ক আপোনজনক তেনেকৈ দেখুৱাওক আই মাতৃক ভাল পোৱাৰ আন এক দৃষ্টান্ত কেমেৰাত আইনুল হকৰ সহযোগত ইমৰাণ হুছেইনৰ ৰিপৰ্ট DY365